নমস্কাৰ খুব প্ৰভাত আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আজিৰ ৰেচিপিটো হৈছে কচু এয়া কচু লৈছোঁ কচু তাৰপিছত আৰু আমি এয়া আলু আৰু জলকীয়া পিঁয়াজ ধনিয়া নহৰু জিৰা আমাৰ আজি বিলাহী দি নবনাওঁ এয়া কাজিনেমু টেঙা দি আমি এটা ৰেচিপি বনাম আপোনালোকে সকলোৱে চাব বুলি আশা কৰিলোঁ এই আলু আলুটো তাৰপিছত আৰু কচুখিনি প্ৰথমতে অকণমান বইল কৰি ল'ম এতিয়া আমি অকণমান পানী দি লৈছোঁ পানী দি লৈ পেলাই এনেই কুকাৰত ঢাকনখন মাৰি দিম মাৰি দি গেছৰ ষ্ট'ভটো জ্বলাই দিম জ্বলাই আমি কুকাৰটো তুলি দিছোঁ দুইটা হুইছেল দিয়াৰ পাছত আমি আকৌ নমাই দিলে দুটা চিটি মৰাৰ পিছত কচু থৰিখিনি আৰু আলুকেইটা আমি কাঁহী ললুখন পাতি লৈছোঁ কেৰাহী গৰম হোৱাৰ লগে লগে তেল দি দিম এতিয়া তেলখিনি দি দিছোঁ তেল গৰম হোৱাৰ লগে লগে আমি পিঁয়াজ নহৰু জলকীয়া এইখিনি ভাজি ল'ম তেল গৰম হোৱাৰ লগে লগে আমি পিঁয়াজ পিঁয়াজখিনি কালাৰ নাখালৈকে আমি ভাজি থাকিম অলপ কালাৰ অহালৈকে আমি ইয়াত ভাজি ল'ম এতিয়া আমাৰ পিঁয়াজখিনি ভাল ধৰণে ভাজ খালে খোৱাৰ পিছত আমি নহৰুখিনি দি দিছোঁ লগতে জিৰা গুৰিকেইটাও আমি দি দিছোঁ তাৰপিছত আমি জলকীয়াকেইটাও দি দিছোঁ দি আকৌ অকণ দেৰি ভাজি লৈছোঁ গুড়ি অলপ দি দিছোঁ কালাৰৰ কাৰণে তাৰপিছত প্ৰয়োজন অনুসৰি আমি নিমখ অকণমান দি দিছোঁ এতিয়া কচু থুৰিখিনি আৰু আলু দুখন দি দিছোঁ দি আমি ভালদৰে লৰাই দিম আলুকেইখন ভাঙি দিম ভাজি ল'লোঁ ভাজি গেছৰ চিমটো অলপ বহাই দিছোঁ বহাই দি এবাৰ লৰাই চাইছোঁ প্ৰায়ে হ'লে আৰু সিজিলেই কিন্তু আমি এতিয়া বিলাহী নিদিওঁ কাৰণে এই নেমুৰ ৰসখিনি আমি ইয়াত দি দিছোঁ নেমুৰ ৰসখিনি দি আমি অলপ লৰাই দিছোঁ প্ৰায়ে হ'লেই এইখিনি এতিয়া আমি অলপ ধনিয়া ধনিয়াখিনি দি আমি পাঁচ মিনিট চিমত থৈ দিম থোৱাৰ পিছত ইতিমধ্যে আমাৰ এইখিনি প্ৰায় হ'বই এয়া হোৱালৈকে আমি পটল কেইটামান ফ্ৰাই কৰিম বুলি ভাবিছিলোঁ পটলকেইটা কাটি লওঁ পটলকেইটা আমি কাটলকেইটা লৈছোঁ পটল তিনিটা কাটি ল'ম তাৰপিছত ফ্ৰাই কৰিম কচু ভাজিখার হয়ে গেল কলো এরখ অকন দিচ্ছ হালদি অকণ দিক্স করে গরম দি আমি তেল অল্প দিল এটো সাইডে ডিম এটা আর আলু এটা বয়েল কইছু তাক পিটিকা কইব বাবে আমি পটল কুচি দি দিছু পটল ফ্রাইখানি হইগল আমি এতিয়া প্লেটলে নমাই লইছি পটল ফ্ৰাই কৰা তেলখনতে আমি এতিয়া দাইলটো দি দিম এতিয়া আমি প্ৰথমতে এয়া মেথি দি ল'লোঁ তাৰপিছত আৰু এটা শুকান জলকীয়া দিছোঁখিনি ফুটি লোৱাৰ লগে লগে অকণমান হালধি দি দিলোঁ তাৰপাছত আৰু অলপ নিমখ দি দিছোঁ নিমখ দিয়াৰ পিছত আমি বইল দালিখিনি থাকি দিম পাঁচ মিনিট সময়ৰ বাবে মিনিটৰ পিছত আমি দালিখিনি চাইছোঁ ধুনীয়াকৈ সিজি গ'ল এতিয়া আমি ধনিয়াক দি দিম ধনিয়াকেইডাল দি পেলাই নি আমি গেছটো অফ কৰি দিম এয়া দেখিছে আমি যে বইল কৰিছিলোঁ ডিম আৰু আলুগুটি বইল হৈ গ'ল ইয়াৰ লগতে আমি এতিয়া ধনিয়া কেঁচা জলকীয়া তাৰপিছত পিঁয়াজ দিছোঁ দি পেলাইনি অকণমান নিমখ দিছোঁ আৰু অকণমান কেঁচা মিঠাতেল দি ধুনীয়াকৈ পিটিকা কৰি আমি পৰিৱেশন কৰিম খানা হৈ গৈছে এতিয়া আমি পৰিৱেশন কৰিবলৈ লৈছোঁ এয়া আমি লৈছোঁ পটলৰ ফ্ৰাই আলু পিটিকা কচুৰ কচুৰ ভাজি তাৰপিছত আৰু ভোট জলকীয়া আমৰ আচাৰ তাৰপিছত নেমু এপিচো লৈছোঁ লগতে আৰু এয়া দালি লৈছোঁ এনেকৈ সকলোৱে বনাব জানেই বনোৱাটো দেখুওৱা নাই আচলতে কেনেধৰণে কম পাণ সময়তে বনাই মেলি সোনকালে এনেকুৱা ধৰণে নিৰামিষকৈ এসাঁজ খাব পাৰি সেইটোহে দেখুৱাইছোঁ আপোনালোকে এনেকৈ কৰি এবাৰ খাই চাবচোন কেনেকুৱা লাগে জনাব